নমস্কাৰ, মই ভদ্ৰা। মোৰ ইউটিউব চেনেলৰ আন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে, ব্যস্ত আছে, নহয়নে? মোৰ এই কেকটাছজোপা চাওকচোন, ফুলেৰে ভৰি পৰিছে, নহয়নে? আপোনালোকৰ যদি ভাল লাগিছে এনেকুৱা এজোপা ৰুই ল'ব পাৰে। ডালৰ পৰা হয় আৰু ৰ'দত ৰাখিব লাগে। ৰ'দত ৰাখিলে ফুলৰ কালাৰবোৰ বৰ ধুনীয়া হৈ উঠে। মোৰ নয়নতৰা কেইজোপাও ফুলিছে। এবাৰ ফুলিলে আপোনাৰো চিন্তা নাই, গুটিৰ পৰা বহুত বেছি পুলি ওলাব। আপুনি ডাল কাটিও জীয়াব পাৰে। মই পাতবোৰ খুন্দি কেতিয়াবা চুলিত লগাওঁ। মোৰ এই দুৱাৰ মালতীজোপা চাওকচোন, বহুত ডাঙৰ আছিল। ঘৰৰ ওচৰত হোৱাৰ কাৰণে কাটিব লগা হ'ল। গুৰিটো উঘালি পেলাই মই ৰুই ৰাখিছিলোঁ। এতিয়া ফুলিবলৈ আৰম্ভ কৰিছে। আপোনালোকৰ কেনেকুৱা লাগিলে জনাবচোন। মোৰ এই ফুলজোপা চাওকচোন, ইমান বেছিকৈ ফুলিছে, নহয়নে? একেবাৰে সহজতে হয় এই ফুলজোপা। অকণমানি ডাল এটা ৰুই দিলেই বহুত বেছি হৈ যায়। ধুনীয়া লাগিছে, নহয়নে? এয়া চাওক, মোৰ স্পাইডাৰ প্লেণ্টজোপা মই ওলমাই ৰাখিছোঁ এনেকৈ। আৰু ইয়াৰ পৰা মই বহুত বেছি পুলি পাম বুলি আশা কৰিছোঁ আৰু মই আপোনালোকক দেখুৱাই আছোঁ। ইয়াৰ পৰা মই কেইবাটাও পুলি বনাম বুলি ভাবিছোঁ। আৰু এইফালে চাওক, ইয়াৰ পৰাও কেইবাটাও পুলি হ'ব। আৰু এইটো চাওক, মই কাটি পেলাই পুলি এটা বনাইছোঁ। এফালে চাওক, স্নেক প্লেনৰ পাত এখিলা কাটি মই এনেকৈ পানীত থৈ দিছিলোঁ। এয়া চাওক, শিপা ওলাই অকণমানিকৈ পুলি এটাও ওলাবলৈ আৰম্ভ কৰিছে। আৰু ভাবিছোঁ মই, স্নেক প্লেনৰ এই পাতখিলা অলপ বেকা হৈ গৈছিলে, এইটো কাটি পেলাই মই পানীত থৈ দিওঁ, আৰু এটা পুলি মোৰ হৈ যাব। এই ফুলজোপা আপোনালোকৰ কেনেকুৱা লাগিছে বাৰু? ইয়াৰ নামটো মই নাজানো, আপোনালোকে জানে যদি জনাবচোন। ধুনীয়া লাগিছে, নহয়নে? কৃষ্ণচূড়াৰ ৰঙা ৰঙেৰে আজি মোৰ ভিডিঅ'টো সামৰণি মাৰিছোঁ। মোৰ ভিডিঅ'টো চাই কেনেকুৱা পালে জনাবচোন। যদি ভাল লাগিলে প্লিজ লাইক, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰি দিব। আৰু মোৰ ভিডিঅ'টো চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ।